হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোকে গমেই পাই আছে বা কিছুমানে গম পাইছে, কিছুমানে গম পোৱা নাই, 18 তাৰিখৰ পৰা হ'বলগীয়া যি কনফাৰেন্সখন অল ঢাকা ষ্টুডেণ্ট ইউনিয়ন আৰু হ'ল অল ৰাভা ওমেন কাউঞ্চিলৰ কনফাৰেন্সখনৰ আজি মই কিছু বস্তু আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। আৰু কিমানখিনি কাম আগবাঢ়িছে আপোনালোকক মই ফাৰ্ষ্ট ব্লগত দেখাম, আৰু ছেকেণ্ড আৰু থাৰ্ড সেইফালে ক'ত কি আহে নাজানো, কিন্তু আপোনালোকক মই কিছু বস্তু এতিয়া কাম কৰি থকাখিনি আৰু ক'ত কি কি হৈ আছে আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ। এতিয়া যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট কৰিব বুলি মই আশা কৰিছোঁ, আৰু এতিয়ালৈকে যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। এতিয়া মই যাওঁ ভেৰগাঁওলৈকে, যোৱাৰ পিছত আপোনালোকক সকলো দেখাবলৈ চেষ্টা কৰিম। এইমাত্ৰ জাষ্ট আহি পালোঁ, এতিয়া আপোনালোকক মই মেইন গেটখনেদি সোমাই গৈ আছোঁ। তাৰপিছত ইফালে ক'ত কি আপোনালোকক মই দেখাম। এতিয়া মই মেইন গেটৰ গেটখনেৰে গৈ আছোঁ, তাৰপিছত ইফালে ছাইডত আছে NCC কৰি আছে আৰু সেইফালে ছাইডত কাম কৰি আছে, সকলো আপোনালোকক মই দেখাম। এতিয়া বলক এতিয়া আগলৈ। পাইকো ধামত কি ভাই কি পাতবি, আমাৰ চুইমিং পুল হ'ব, আমাৰ চুইমিং পুল হ'ব ইয়াত। তাৰপিছত ইফালে মেইন বছ ইফালে Thank you.
Ya radio gol kam suli ase rati belito sok phale sok phale manu bhut ase ya rati hoy dolami eta ghor loi jao tar bisora ku kali paibo lagibo kam ase bhut ja bye bye guys.